हेलो बंधु बान्धवीসকল কি খবৰ আপোনালোকৰ আশা কৰো সকলোৱে ভালে আছে পুনৰ এটা নতুন ভিডিও লৈ দুখ মনেৰে আপোনালোকক সকলোকে স্বাগতম জনাইছো সো আজিৰ ভিডিওটো অলপ দুখৰ সো আপোনালোকে চাই ভাল পাব বুলি আশা কৰিলো তেন্তে ভিডিওটো চাও হেল্ল গাইস আজি এটা দুখৰ খবৰ লৈ আহিছো আপোনালোকৰ মাজলৈ আমাৰ সকলোৰে মৰমৰ জনপ্ৰিয় অভিনেতা কিশোৰ দাস আমাক অসমবাসী কন্দুৱাই আমাৰ পৰা আঁতৰি গ'ল বহুত বেছি বেয়া লাগি আছে তেখেতে কেইবাটা গানতো অভিনয় কৰিছিল তাৰ উপৰিও সেলফি লেলেলে আৰু এফালে আমাৰ আছে দেহাতুৰ তুৰুত গানটো এই দুটা গানৰ অভিনয় মোৰ বহুত বেছি ভাল লাগিছিল সো আমি সকলোৱে গম পাই আছিলো যে বহুত দিন আগৰে পৰা তেওঁ কৰ্কট ৰোগত আক্ৰান্ত হৈছিল আমি ভিডিওৰ জৰিয়তে আমি দেখাও পাই আছিলো সো বহুত বেছি বেয়া লাগি আছে আজি বহুত দিন আগৰে পৰা তেওঁ মৃত্যুৰ লগত যুঁজি অৱশেষত হাৰ মানিবলগীয়া হৈছিল প্ৰথমে গুৱাহাটীত চিকিৎসালয়ত আছিল অৱশেষত উন্নতমান চিকিৎসাৰ কাৰণে তেওঁ মুম্বাইলৈ গৈছিল তাত চেন্নাইত হস্পিটেলত মানে শেষ নিশা ত্যাগ কৰিলে সো কি কম আজি ভাষা নাই মানে মানুহজন অতি মৰমীয়াল আছিল মানুহবিলাকক মানে সহায় ভাল পাইছিল তেখেতে সো বহুত তামচা ফূৰ্তি কৰিছিল তেখেতে যে আমাৰ মাজত নাই সো মানে কি কম আজি আপোনালোকক মানে ক'বলৈ ভাষা বিচাৰি পোৱা নাই সো যি কি নহওক জন্ম হ'লে এদিন মৃত্যু হ'বই লাগিব সো যি কি নহওক যিমানখিনি জানো মই সেইখিনি ক'বলৈ আপোনালোকৰ মাজত চেষ্টা কৰিলোঁ বা শ্বেয়াৰ কৰিলোঁ সো ইয়াৰ মাজত কিবা ভুল হ'বও পাৰে যদি কিবা ভুল হৈছে আপোনালোকে মাফ কৰি দিব কি কম আজি আৰু ক'ব মানে ভাষা বিচাৰি পোৱা নাই বাকি মোৰ চেনেলটো আপোনালোকে জিটি চেনেলত বৰ্তমান ভিডিও চাই আছে নেকিবুল ব্লগ এই চেনেলটোৰ নামটো মই চেঞ্জ কৰিম বুলি ভাবিছোঁ সো আপোনালোকৰ মাজত যদি কোনোবাই যদি ভাল ইউনিক নাম এটা যদি জানে তেন্তে কমেন্ট বক্সত জনাব পাৰে মই আন এটা ভিডিওত মানে চেঞ্জ কৰিম নামটো আপোনালোকে গম পাব এইটো নাম মই চেঞ্জ কৰিম নেকিবুল ব্লগটো চেঞ্জ কৰিম আপোনালোকৰ যদি কাৰোবাৰ যদি এনেকুৱা ইউনিক টাইপৰ এটা যদি নাম আছে তেন্তে মোক ক'ব পাৰে কমেন্ট বক্সত বাকি আৰু খুব ধুনীয়া ধুনীয়া ব্লগিং আহি আছে সো একদিন ব্লগিং হেংকে দিয়া হোৱা নাই বিশেষ অসুবিধাৰ কাৰণে অতিগ্ৰেড খুব ধুনীয়া ধুনীয়া ব্লগিঙৰ সৈতে আমি আহি আছোঁ আপোনালোকে এনেকৈ মৰম চেনেহ দি যাব তেন্তে আজিৰ ভিডিওটো এইখিনি আছিল যদি ভিডিওটো ভাল লাগে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ গোটেইখিনি কৰি দিব জয় অসম বাই বাই